বলীয়া বানে সকলো টচ মচ কৰাৰ ফলত মানুহখিনি অৱস্থা দেখিছেনে বাটে গধূলিয়ে নিজৰ ঘৰটোকে চাই সপোনৰ ঘৰটোকে চাই লৈ কেনেকৈ ৰুই আছে ঘৰৰ সমস্তকে ধৰি ঘৰ দুৱাৰ ছাগলী গৰু হাঁহ কুকুৰা সকলো উটি যোৱাৰ ফলত মানুহখিনি হাঁহ কানি নিকানি হ'বলগীয়া হৈছে বন্ধুসকল খুব দুখ লগা এটা দৃশ্য আপোনালোকৰ মাজত আগবঢ়াইছোঁ এইটো ঘৰ দেখিছেনে কেনেকৈ পানীত ডুব গৈ আছে আৰু সেইটো যে দেখিছে সেইটো বৰ্তমান বনাইছিলে সেই দেখিছেনে খুব দুখ লগা কথা আৰু বহুতো ঘৰ দুৱাৰ তেনেকৈয়ে উটি গুচি গ'ল এয়া দেখিছেনে মাথাউৰিটো এয়া চিগা এটা দৃশ্য আপোনালোকৰ মাজত দেখুৱাইছোঁ খুব বেয়া লগা এটা দৃশ্য সেইটো ৰং দিয়া ঘৰটো দেখিছেনে সেইটো বেছিদিন হোৱাই নাছিলে ছমাহ হৈছে ঘৰটো কি কৰিব বন্ধুসকল প্ৰকৃতিৰ নিয়ম আমি মানি ল'বই লাগিব নহয় জানো সেইকাৰণে ভাবিলোঁ আপোনালোকৰ মাজতো কেনেকুৱাকৈ ভয়ানককৈ মানে পানী আহিছে আপোনালোকৰ মাজত তাকে দেখুৱাম বুলি অলপ ভিডিঅ'টো কৰি ল'লোঁ আৰু ইয়াত দেখিছেনে আপোনালোকে চাই থাকক আৰু খুব দুখ লগা কথা খুবেই দুখ লাগিছে তেনেকুৱা হোৱাৰ কাৰণে মানুহখিনি বহুত হাঁহ কামি নিকানি নিচিনা হ'বলগীয়া হৈ যায় সপোনৰ ঘৰখন ভাঙি ভাঙি চিঙি টচ মচ হৈ গৈছে আও <muchas>